হিমন্ত সরকারৰ বৃহৎ ঘোষণা 1 লাখ হিতাধিকাৰীয়ে লাভ কৰিব সরকারি ঘৰ সো ফ্ৰেণ্ড হকল আপোনালোকৰ এই খবৰটো শুনাৰ লগে লগে কেনেকুৱা লাগিছে নিশ্চয় ভাল লাগিছে অহা 17 ছেপ্টেম্বৰত 1 লাখ মানুহে পাব সরকারি ঘৰ সো ফ্ৰেণ্ড হকল মোৰ প্ৰত্যেক ভিডিঅতে মই আপোনালোকক কৈছিলো যে যদি আপুনি সরকারি আঁচনিৰ নতুন নতুন খবৰ সকলো মানুহৰ আগত পাব বিচাৰে তেনহলে আপোনালোকে মোৰ এই চেনেলটো সাবস্ক্রাইব কৰি এক্টিভ হৈ থাকিব মই আপোনাক প্ৰত্যেক ভিডিঅতে কৈছিলো হেইভাৱে আকৌ এটা নতুন ভাল খবৰ আহিছে 1 লাখ মানুহে নতুন কৈ পাব সরকারি ঘৰ সো খবৰটো অহাৰ লগে লগে মই আপোনাৰ সন্মুখত খবৰটো লৈ আহিছো So, friend, call Aponoloke Enequa Doronor, Notun Nutun Asunil Cobor, Aponi Hokolo Manur Agot Pabo. So, Jodi Aponi Pabo Visare, Tenola Aponi. So, Giocore, Tio subscribe Connor, please subscribe Kuri, active with Akibo. So, Tete Aponi Hokolo Manur Agot, Paitakibo. So, friend, call Pradhan Mantri Norendomori, John Modinot, Ohom Sorkar, Aklak Manhok, Sorkari Kordibo. So, Oha Hotoro September, Norendomori, John Modin. So, Hey Dinote, Ohom Sorkare. গরিব মানুহক দিব 1 লাখ সরকারি ঘৰ সো ফ্ৰেণ্ড হকল প্ৰধানমন্ত্ৰীৰ জন্মদিন উপলক্ষে আপোনালোকে 1 লাখ মানুহে ঘৰ পাব সো আৰু এই ঘৰটো বনাবলৈ আপোনাৰ একাউণ্টত সোমাই দিব 1 লাখ 50 হাজাৰ টকা সো ফ্ৰেণ্ড হকল আপোনাৰ নামটো এই লিষ্টত থাকিব নে থাকে হকল আপোনাৰ নামটো এই সরকারি ঘৰৰ লিষ্টত 1 লাখ মানুহৰ লিষ্টত আপোনাৰ নামটো আহিব নে নাহিব সো আপুনি কেনেকৈ দেখিব আপোনাৰ নামটো সো এই সম্পূৰ্ণ লিষ্টখন অহা 17 ছেপ্টেম্বৰত প্ৰকাশ পাব সো মই আপোনাক সম্পূৰ্ণ লিষ্টখন সম্পূৰ্ণকৈ দেখুৱাম সো আপুনি কেনেকৈ আপোনাৰ নাম চেক কৰিব আপুনি কেনেকৈ আপোনাৰ একাউণ্টটো চেক কৰিব সম্পূৰ্ণকৈ আপোনাক শুদ্ধভাৱে মই দেখুৱাই দিম আপুনি এই চেনেলটোত এক্টিভ হৈ থাকিব অহা 17 ছেপ্টেম্বৰত অসম চৰকাৰে এই লিষ্টখন সম্পূৰ্ণকৈ প্ৰকাশ কৰিব সো আপোনাক মই হে লিষ্টখন সম্পূৰ্ণকৈ নেক্সট ভিডিঅত দেখুৱাই দিম সো যদি আপুনি হে লিষ্টৰ ভিডিঅটো আপুনি সকলো মানুহৰ আগত পাব বিচাৰে সো এতিয়া আপুনি মোৰ চেনেলটো সাবস্ক্রাইব কৰি এক্টিভ হৈ থাকিব আৰু আপোনাৰ সমস্যাৰ বিষয়ে আপুনি মোক কমেন্ট কৰি জনাব সো ফ্ৰেণ্ডসকল আজিৰ বাবে ইমানতে বিদায় লৈছো নেক্সট ভিডিঅত আকৌ লগ পাম ধন্যবাদ